অনুচ্ছেদ 370 আৰু 35A বাতিল কৰি জম্মু কাশ্মীৰক দ্বিখণ্ডিত কৰি কেন্দ্ৰীয় শাসিত ৰাজ্যৰ স্বীকৃতি দিয়াৰ পিছৰে পৰা অব্যাহত আছে পাকিস্তানী সেনাৰ গুলীবৰ্ষণ। সীমান্তত পাকিস্তানী সেনাৰ বিৰুদ্ধে ভাৰতীয় সেনাই অঘোষিত যুদ্ধ অব্যাহত ৰখাৰ সময়তে দেওবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হলগৈ ভাৰতীয় সেনাৰ শিবিৰত। রাজৌরী আর পুঞ্চ সীমান্তত প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে প্রতিবছৰৰ দৰে এইবাৰো সেনা জোৱানৰ উদযাপন করে দেওয়ালী। ইফালে ইনফেন্ট্রি ডেত উপস্থিত থাকি প্রধানমন্ত্রী মোদিয়ে বীর শহীদ জোৱানসকলক জনায় শ্রদ্ধাঞ্জলি। জম্মু কাশ্মীৰৰ বাৰামুলাইত সেনাই ইনফেণ্ট্ৰি ডে উদযাপন কৰাৰ দিনটোতে কাকতলীয়ভাৱে উপস্থিত হৈ প্ৰধানমন্ত্ৰী মোদীয়ে উদযাপন কৰে পোহৰৰ উৎসৱ। প্ৰতিবছৰৰ দৰে এইবাৰো সামৰিক পোচাক পৰিধান কৰি নিয়ন্ত্ৰণ ৰেখাত নিয়োজিত সেনাৰ সৈতে দেৱালী উদযাপন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দেৱালী উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সেনা জোৱানসকলক মিঠাই খুৱালে। স্বাভাবিকভাৱে প্ৰধানমন্ত্ৰীক দেৱালীৰ দিনটোত সন্মুখত পাই উৎসাহিত হৈ পৰে সেনাৰ বিষয়াৰ পৰা জোৱানলৈকে। নিজৰ ভাষণত সন্ত্ৰাসবাদ দমন আৰু দেশৰ নিৰাপত্তাৰ ক্ষেত্ৰত ভাৰতীয় সেনাই গ্ৰহণ কৰি অহা সাহসী ভূমিকাকো শলাগ লয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দীপাৱলী अपने परिवार जनों के बीच में मनानी चाहिए और इसलिए मैंने भी नियम बनाया है कि मैं भी दिवाली मेरे परिवार जनों के बीच में मनाऊं और इसीलिए आज दिवाली मनाने के लिए मेरे परिवार जनों के बीच आया हूं। आप ही मेरा परिवार है। अपने परिवार से दूर रह करके 125 करोड़ देशवासी ये सब सोचते सोचते आखिर में खुद के परिवार का सोचते हैं, ऐसे लोग हैं। तो परिवार वालों की इच्छा रहती है कि आप अगर दिवाली उनके बीच मनाए तो अच्छा होगा, स्वाभाविक है, लेकिन आप अपने कर्तव्य पथ पर डटे रहते हैं और इसलिए आपका तो मन करता है कि बस मोर्चा नहीं छोड़ना है, मकसद पूरा करना है। न्यूज डेस्क रिपोर्ट 365। कैसी भाषा कानों पे आके पड़ती है।